সামাজিক মাধ্যমত এজন সুনামত্ব চিকিৎসকে চিকিৎসা প্রদানৰ ভিডিও ভাইরেল হৈ পৰিছে। এগৰাকী সচেতন মহিলাই সামাজিক মাধ্যমত ভাইরেল করে ভিডিওটো। ঢকুয়াখানা অসম চিকিৎসালয়ত সংঘটিত হৈছে এই ঘটনা। ডম্বৰু পেগু নামৰ চিকিৎসক এজনে সুৰাৰ বাগিত মাতাল হৈ প্রদান কৰিছিল চিকিৎসা। কবিতা বৰ্তমানী নামৰ মহিলাগৰাকী সামাজিক মাধ্যমত প্রচাৰ কৰে ভিডিও আৰু ইয়াৰ পিছতে মহিলাগৰাকীক ভয় ভাবুকি প্রদান চিকিৎসকগৰাকীৰ পৰিয়ালৰ। মহিলাগৰাকীৰ অভিযোগ মতে সুৰাসমুক্ত চিকিৎসকজনে দীঘলীয়া ঔষধৰ তালিকা লিখিয়ে সামৰে দায়িত্ব। ঢকুৱাখানা মহকুমা চিকিৎসালয়ত কৰ্মৰত যদিও এখন ব্যক্তিগত ফাৰ্মাচীতহে গুৰুত্ব দিয়াৰ অভিযোগ চিকিৎসক ডম্বৰু পেগুৰ বিৰুদ্ধে। দুখীয়া নিচলা মানুহখিনিয়ে একেবাৰে নোৱাৰি পেলাই আপোনাৰ ইয়াত আহে, আপোনালোকক ভগৱান বুলি ভাবে, ডক্টৰখিনি গম পায় নাই, ভগৱান বুলি ভাবি পেলাই আহে আপোনালোকৰ ওচৰত। আপোনালোকে এনেকুৱা দুৰ্ব্যৱহাৰ কৰি আৰু এনেকুৱা ৰং ট্ৰিটমেণ্ট কৰি মানুহৰ মূৰ নুচুপাব, এয়া আপোনাক কিয় নিদিছো। আৰু এটা কথা কৈছো না, আপুনি যে এই ডেলিভাৰী মানুহখিনি যে তাত আল্ট্ৰাচাউণ্ড ছাৰে মানে কি কৰিলে, অলপো হেৰি নকৰিলে পেচেণ্টটোক না মানে প্ৰেচাৰটোৱে চালে, না পালছটোৱে চালে, নে কিবাই চালে, উশাহ, মানুহৰ জীৱনত উশাহটোতকৈ ডাঙৰ বস্তু কি? উশাহ নাইকিয়া হোৱাৰ পিছত আৰু কথা নাই। আৰু মই ভাবোঁ কি, মানুহ এজন মৰাৰ আগত পাছত মানে আপুনি আন্দোলন কৰাতকৈ আগত সচেতন হোৱাটো ভাল। আজি আৰু এনেকুৱা সুৰাপায়ী অৱস্থাত তেখেত আছে, এজন চিকিৎসক হৈ যদি সুৰাসক্ত হৈ থাকে আৰু এজন আমি প্ৰশাসনৰ ওপৰত আৰু ডক্টৰৰ ওপৰত শিক্ষকৰ ওপৰতে আটাইতকৈ ভৰসা কৰোঁ, কাৰণ তেখেতলোকে আমাৰ সমাজৰ আটাইতকৈ গুণী জ্ঞানী ব্যক্তি তেখেতলোক। তেখেতলোকৰ পৰা যদি তেনেকুৱা বাৰ্তা যায়, চিকিৎসকজনে যদি চিকিৎসা কৰাৰ সময়ত যদি হেৰি খাই থাকে, মাতাল হৈ থাকে, মদ খাই থাকে, আৰু মোৰ এনেকুৱা অভিপ্ৰায় নাই যে মই পেগু ছাৰৰ ওপৰত মোৰ কিবা ব্যক্তিগত শত্ৰুতা আছে, সেইটো নহয়। কিন্তু তেখেতে যিটো কাম কৰিছে, মানে কৰ্তব্যৰত সময়ত যিটো কাম কৰিছে, সেই বস্তুটোহে সহ্য নহৈ পেলাই এইটো কৰিব লগা হ'ল, কাৰণ